নমস্কাৰ হৈতে পুনৰ আদৰি আনিছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আৰু ভিডিঅ'টো চাম বুলি আহিছে যেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু পেজটো কমেডি ছোৱালী পেজটো ফ'ল' কৰি দিব চবেই আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত কথা এটা কৈ দিছোঁ ভিডিঅ'টো মই জাষ্ট এণ্টাৰটেইনমেণ্টৰ কাৰণে বনাইছোঁ বা কোনো গাত পাতি নল'ব বা এনেকৈ ছিৰিয়াছলি লৈ নল'ব কাৰণ মই হোঁহোৱাব ধেমালিৰ কাৰণে বনাইছোঁ আৰু কাৰোবাৰ লগত যদি বাই চান্স মিলি গৈছে কমেণ্টত খালি নিদিব দেই প্লিজ কৈছোঁ মই জাষ্ট এনেই বনাই দিছোঁ বোলক ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ জীৱনত যেন এটা আশা সফল হৈছে পপালে ফোন এটাকৈ কৈ লওঁ হেল্ল' অ' পপা ক'ত আছানো ইমান হুলস্থুল অহঁতৰ ঘৰৰ ল'ৰাটো মেট্ৰিক দিছিলে নহয় অঁ কেনেকুৱা হ'ল বা ৰিজাল্টটো অঁ ফাৰ্ষ্ট ডিভিজন পালে হওক দিয়া হওক দিয়া অঁ সিহঁতৰ মাকহঁতৰ আকল বিকল নাই যে বৰ এটা হওক দিয়া পাইছে অঁ ভালেই হৈছে ল'ৰা দুটা ক'ত পঢ়িব বাৰু অঁ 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 পাতি মেলি লৈ পঢ়িব ন এই কথাটো শুনা মোৰ কথাটো মই উধাত খাই মানে তোমালৈ ফোন কৰিছোঁ হেৰি যে এই আমাৰ সি বৰুৱানী খুৰী জীয়েকে দিছিলে নহয় মেট্ৰিক ছেকেণ্ড ডিভিজন পালে কি তাতে ফূৰ্তি ল'ব লাগিবলগীয়া কেলৈ মই হায়াৰ ছেকেণ্ডেৰীত ফেইল কৰোঁতে কম কথা শুনাইছিলে মোক হে মোৰ মনত নাই বুলি ভাবিছানি পপা বিচনা অকাশত মই ৰখি কান্দিবলগীয়া হৈছিলে মোক ইমান কথা শুনাইছে বোলে সৰুতে বিয়া হৈ আহিলা বোলে নপৰিলা নপৰিলা জীয়েকে ছেকেণ্ড ডিভিজনে পাইছে এতিয়া মই কমেই অন্তৰে হাঁহি চাজি এওঁক বোলে সেই ছাগলী মাংস বনানি বোলে কৈ নেকি মই আজি বহুত তুমি ইনেও অকণমান মানুহৰ প্ৰতি বেছি দৰদ উপজাই থকা হ'ব দিয়া অঁ তুমি পাৰ্টিয়ে খাই থাকা সিহঁতৰ ঘৰত মইতো আজি এনেকৈ এক্সট্ৰা পাৰ্টি কৰিম হ'ব দে বাই তথাপিতো পপাই গালি দিলেও কিন্তু মই আজি বৰ এগালমান সুখ পাইছোঁ জানেনে মই যেতিয়া হায়াৰ ছেকেণ্ডেৰী ফেইল কৰিছিলোঁ মানে কম্পাৰ্টমেণ্টেল দি পিনাই আকৌ মই ফেইল কৰিলোঁ নহয় সেই ফেইল কৰোঁতে এতিয়া আকৌ দিছোঁ বাৰু ফেইল কৰোঁতে মোক আহি ঐ কমখন কথা শুনালেনে বৰুৱানী খুৰীয়ে জীয়েকে এতিয়া ছেকেণ্ড ডিভিজন পাইছে এনেকা কান্দিছে বেয়া লাগিছে বেয়া লাগিছে মই ইমান নিৰ্দয় নহয় নহয় বেয়া লাগিছে কিন্তু মই বহুত ভাল পাইছোঁ ছোৱালীজনীলৈ বেয়া লাগিছে বাৰু কিন্তু সেইজনীও গাধ মস্ত এনিটাইম কাণতে ফোনটো লৈ থাকে একান্ত চাগে ছেকেণ্ড ডিভিজন পাইছে ভিতৰত মই এনেকুৱা কান্দিছে অঁ মই ভালেই পাইছোঁ মই কান্দোতে ইয়াত কেনেকৈ হাঁহিছিলে সি বোলে সেই বোৱাৰী হৈ পঢ়িবলৈ বোলে উধাৰটো খালে ফেইল কৰি পায় হেনো এতিয়া জীয়েকে ছেকেণ্ড ডিভিজন এই হ'লে ফোন এটা কৰি গাহৰি মাংস অকণকে লৈ আহিবলৈ কওঁ অ' জানো শুনা না অ' শুনা শুন হেৰি ছেকেণ্ড ডিভিজনে পালে পৰুৱানী খুজিয়েকে এই শুনা শুন হেৰি গাহৰি মাংস অকণ লৈ পাওঁ মই আজি পোহ খাবলৈ মন গৈছে অ' হ'ব দিয়া তুমি বিজি আছা যদি অঁ ইনেও অকণমান বেছিয়ে কয় বক বৰুৱানী খুৰি বৰুৱানী খুব কৈ থাকে ছেকেণ্ড ডিভিজন পাইছে মানে এতিয়া কিবা গান এটা গাই যে নাচোঁ মানে তেনেকুৱাহে ফিল লাগিছে ৰাইজ বেয়া বেয়াকৈ কমেণ্টগাল ঢুকিলেও মোক কমখন অত্যাচাৰ কোৱা নাই মই সেইকাৰণে পৰা এতিয়া গাম আৰু নাচিম দেই আজিলে পুঞ্জিব লাগে বৰুৱানীৰ গতি নাই অ' মন ভাই জীৱাৰ গতি নাই এইজনী বৰ অভদ্ৰ দেই সঁচাকৈ লোকৰ ৰিজাল্ট বেয়া হৈছে সিহঁতে ইমান দুখ কৰিছে তাই আনন্দখন চোৱা বৰ অভদ্ৰ হ'বা দেই তুমি অথনি বা কম খিটখিটাই আছেনে বাৰু তুমি আপুনি নুবুজিব আপুনি যদি ফেইল কৰিলেহেঁতেন তেতিয়া বুজিলেহেঁতেন কিমান কথা শুনিবলগীয়া হয় মোৰ মানে অন্তৰে হাঁহি আছে মুখৰ পৰা হাঁহিটোৱে যোৱা নাই আজি কিবা এটা হ'ব হ'ব লাগিছে মানুহে বাংগালী বুলি ভাবিবগৈ হাঁহি হাঁহি আজি ফূৰ্তিতে হাই প্ৰেচাৰ উঠি গ'লে চফা অ' বেছি ফূৰ্তি কৰি আছোঁ মৰি থাকিলে কি হ'ব সিহঁতৰ আৰু অকণ ৰং চাম মই পপাই আজি মোক ছাপৰ্ট পোৱা নাই কিয় বাৰু কিয় মানে সেই মানুহৰ বেয়াকৈ ক'ব নাপায় যে সেইকাৰণে কিন্তু মই সেইবুলি জানো হ'লেও আৰু মোক বেয়াকৈ ক'লে মই চাই নাথাকোঁ আৰু বৰ ভাল পাইছোঁ আজি ছেকেণ্ড ডিভিজন পাইছে জীয়েকে যাওঁ হ'লেও আৰু হেৰি হয় দিয়ক খুৰী একো নহয় দিয়ক পঢ়িব পাছত পঢ়িব বুলি কৈ সান্তনা দিওঁ বাই বাই মেট্ৰিকৰ ৰিজাল্ট কেনেকুৱা হ'ল তোমালোকক